সরি গাইস, কাটি গৈছিল আধা ব্লক। এইটো সাপ এখন মই এইটো ওপৰত দি দিম, এনেকুৱা কৰি কেনে ধুনীয়া হ'ব। তাৰপিছত ওপৰত দিয়াৰ জৰুৰত নাই, মোক লাগি আছে। এইটো হেলনি কেনেকৈ দিম মই বুজি পোৱা নাই। গাইস এতিয়া হৈ গৈছে হাউচটো ৰেডি। এনেকুৱা কৰি হাউচ হৈ গ'ল ৰেডি। এনেকুৱা চাওক, খোলা যাব। এইটো মুৰ্গীৰ নিচিনা হাউচ দেখা যায় আছে নেকি? এইটো কমেণ্টত ক'ব। মই কমেণ্টটো নাজানো, লেকিন কমেণ্টত ওলোৱা নাজানো মই, বাকী চব জানো কি কমেণ্ট মানে কি। অ গাইস, আপুনি ক'বচোন তলত যে লাইক চাই গাই থাকি সেইবিলাক না কমেণ্ট না কি। মই নিউ নিউ ব্লগ খুলিছোঁ ন, মই এতিয়ালৈকে একো নাজানো ফোনো। ইউটিউব চেনেল মোৰ হেৰি দাদা আছে ন, সেইটো খুলি দিছিল মোক খালি। ইউটিউব চেনেল মোৰ বহুত আশা আছিল ইউটিউব চেনেল কৰাৰ, আশাটো পূৰা কৰি দিছে মোৰ দাদাই। মোৰ দাদাই একো ভিডিঅ' নবনায়। মোৰ দাদা নীটৰ পৰীক্ষা দিয়ে, ডক্টৰ হ'ব। এটা দাদা তো গাঁৱত আছে, আৰু এটা দাদা ইয়াতে আছে। সেই আৰু এটা দাদা ইয়াতে আছে যে হিট কৰি দিছে মোক ইউটিউব চেনেল। তাৰপিছত এইটো মই কৰিম, তোমাৰ আৰু এটা এনেকুৱা কৰি লেয়াৰ দি দিবা। তুমি চাব ভিতৰত মোবাইলটো থৈ দিছোঁ মই, এই এনেকুৱা কৰি কেনে তাৰপিছত মই দি দিলোঁ এনেকুৱা। এইটো এনেকুৱা দি কেনে মই এনেকুৱা দি দিলোঁ। তো মোবাইলটি দেখা যাচ্ছে না, সব আন্ধেরা আন্ধেরা, সব আন্ধেরে দেখা যাচ্ছে। এই এইটা পড়াহীন না, এই তোমার হাতে দিতে থাকছে, আন্ধেরা আন্ধেরা হয়ে গেছে। এটা আহা যায়, এই আমার হাউসটু রেডি। তোমার হাতটাবো পারো, মানে হাতালে বেশি আরো ধুনিয়া লাগবে হাতালে। ও বানাব খুঁজছো পুরা পারফেক্টলি এনেকা হাউস। ভিতৰত আৰু এটা লেয়াৰ আছে। এতিয়া মোৰ ভিতৰত যাই কিনে কওঁ কি কেনেকুৱা লাগে আপোনাকো লগত লগত ভিতৰত লৈ যাওঁ। দুটা লেয়াৰত কি মজা আহিব গাইস, আপুনি ক'ব কি। মই এতিয়া ফটো পিকচাৰকেইটাতো সুধো পাহৰি ভাল গাইছে পিছত সুধাম। এতিয়া থাকক, উইণ্ড উইণ্ডটো অন কৰোঁ অলপমান। মই এইটোৰ কাৰণে বেছি অসুবিধা হৈ আছে, এইটো মই চিষ্টেম কৰিছোঁ কি এইটো হাতুৱা যায়। এইটো মই সেইকাৰণে ভিতৰত থৈ দিওঁ এনেকৈ কৰি কেনে, এনেকৈ কৰাৰ চিষ্টেম এনেকুৱা কৰি কেনে এনেকুৱা ভিতৰত থৈ দিওঁ অলপ কৰি কেনে। তাৰপিছত এইটো খুলি দিওঁ ধুনীয়া হৈ দিয়া। এইয়া কেনেকুৱা লাগে ভিতৰত? এয়া মই ওপৰৰটো হাতা দিছোঁ, কিন্তু ওপৰৰটো দিলে বেছি অসুবিধা। এতিয়া মই ফটো পিকচাৰ